नमस्कार मैं अनवर हुसैन और अपना चाहिए आरम्भ कर एस टी पी न्यूज आसाम आम आज रात एन स्कूल आँ अनुष्ठान तक चाहिए एजी छाल एन गान गए आम मैं मुग्ध कर तुलिसे तखे आमार लगत उपस्थित आसे तार सहित किसान गान और तखेर परिचय आम लबले चेस्ा कर प्रथम तुम्हार नाम तो कि नमस्कार मोर नाम जेबीना खातुन तुम कौन पोलाजुरी गाँव निकी हाँ এখন স্কুল তুমি পঢ়িছিলা নেকি আগত পঢ়িছিলু আগত তো তোমার দেউতাকৰ নাম কি আবু বকৰ সিদ্দিক তিয়া তুমি কোনটো স্কুলত পঢ়ি আছা বৰাঙাৰী আদৰ্শ মেলে বৰাঙাৰী আদৰ্শ বিদ্যালয়ত পঢ়ি আছা কোনটো ক্লাছত পঢ়ি আছা ক্লাছ 9ত ইয়া আমি আছাইছো তোমালে গান গাইছিলা আগত কৰ কৰ গান গাইছিলা না গাইছিলু এতে মোক তুমি গান কৰ পৰা শিকাইছা মোবাইলৰ পৰা মোবাইলৰ পৰা নে কোনোবাই শিকাইছে নাই মই অকলে তুমি গান গাইছা আমার এস টিভি চ্যানেল দর্শক এটা ভাল তোমার নয় যেটু পছন্দ সেই একটা গান গাই আমার শোনাই দিয়েছি मैंने जब देखा था तुझको रात भी हो याद है मुझको तारे गिनते गिनते सो गया दिल मेरा धड़का था कस के कुछ कहा था तूने हंस के मैं उसी पल तेरा हो गया आसमानों पे जो खुदा है उससे मेरी यही दुआ है सामने हर रोज मैं देखूं तेरे साथ में हाँ गुट्टी मोहब्बत अंगराईली दिल का सौदा हुआ चांदनी रात में ओ तेरे नजरों ने कुछ ऐसा जादू किया लुट गए हम तो पहली मुलाकात ने ओ गुट्टी ओ रखना ना जमी पर जान रुक जा तू खड़ी पर थोड़े तारे तू भी साधु मैं तेरे वास्ते हो मेरे जैसा इश्क में पागल আসলতে কবলৈ গেলে গাঁৱতে চহৰত নহয় গাঁৱতে বহুত টেলেন্ট থকা ল'ৰা ছোৱালী আছে কিন্তু কিছু অসুবিধাৰ কাৰণে তেখেতে আগুৱাই যাব নোৱাৰে এইটো তোমালোকে যে গান গাই থাকা ঘৰৰ পৰা ছাপোৰ্ট কৰে মাক দেউতাকে বা কোনোবা কৰে ছাপোৰ্ট কৰে এতিয়া যে আমাৰ চেনেলত গানটো দিম সকলোৱে চাব তেখেতক তুমি কি ক'বা তোমাক ছাপোৰ্ট কৰিবলৈ বা শ্বেয়াৰ কৰিবলৈ এনেকৈ কিবা ক'বা নেকি কি ক'বা মই ভৱিষ্যতে যে আৰু গান কবলৈ আগ্ৰহ যে আমাৰ এছ টিভি চেনেলৰ পৰা তোমালোকক বহুত বহুত ধন্যবাদ থাকিল অলিক সিংগিঙেই নহয় লেখা পঢ়াতো যে ভাল ভাল মানে ৰিজাল্ট কৰিব পাৰা সেইকাৰণে তোমাক ধন্যবাদ থাকিল ঠিক আছে থেংক ইউ